Hey guys, welcome to Rumi Dakhal. Rumi Dakhal aur aro eti notun vlogole, aro eta notun dinole apnalok hokoluke punorbar swagatam janaisu. Etia ratipua 10:30 man bajise. Moi khai boi ajori holo, ehetoku khai boi ajori holo. Kintu ratipua huthar bisona etialoke pora nai aro heyai pari asu. ভাবিছোঁ ব্লগটো আজি এনেকৈ ষ্টাৰ্ট কৰোঁ, সদায়নো কিমান নিজৰ চেহেৰাটো দেখাই দেখাই ষ্টাৰ্ট কৰিম, সেইকাৰণে আজি কামেৰে ষ্টাৰ্ট কৰিছোঁ। আজি সঁচাকৈ ৰাতিপুৱা অলপ কামো কৰিলোঁ, নকৰা নহয়, দেখাম বাৰু আপোনালোকক কি কি কৰিলোঁ। আৰু এতিয়া সেয়া কামেৰে দিনটো আৰম্ভণি কৰিছোঁ, ইটো সিটো দেখাই গৈ থাকিম দিনটোৰ কিবা কিবি, গতিকে চাই থাকিব। এতিয়া বাজিব হ'ল 11:00, মানে 11:00 বাজিবলৈ 10 মিনিট আছে। আৰু মই এইবোৰ সব বিছনা চিছনা পাৰি মেলি আজৰি, খাই বৈ আগতে আজৰি, খোৱাৰ পাছতে এইবোৰ কৰিছোঁ বিছনা চিছনা পাৰা মেলা। আৰু এতিয়া অকণমান সময় ভালকৈ কোৱা, এতিয়া অকণমান সময় বহিম, বহিম মানে ইহঁতৰ লগতে আৰু ইফাল সিফাল অকণ খেলাম ইহঁতক। এটা আহি পালেহি, এই দেখিছেনে ইহঁতৰ লগতে এতিয়া বহিম অকণমান, অকণমান এনেই ইহঁতক খেলাম আৰু, ইহঁতক মানে কি ইয়াক আৰু অকণমান খেলাম। তাৰপিছত ভাত বনাবলৈ যাবলৈ হ'বই, হয়তো বান্দৰটো দেখিছেনে ক'ত উঠিছে, নামা শুনমনা পৰিবলৈ, আগতে ট্ৰাই কৰিছোঁ নহয় নামা। আপোনালোকক এটা কথা সুধিবলৈ আছে, কথাটো হ'ল কি মই বহুত বেছি কথা কওঁ নেকি, আচলতে যোৱাকালি নেকি, যোৱাকালি দিয়া ব্লগটো হ'বলা, এই যিটো মই যিটো ব্লগত মই আপোনালোকক দুটা ৰেচিপি দিছিলোঁ যে পেনকেক আৰু চাটৰ, সেই ব্লগটোতেই এগৰাকীয়ে কমেণ্ট কৰিছে যে কথা অলপ বেছিকৈ কৈছে নেকি এনেকৈ বুলি। এনেইতো মই আপোনালোকৰ লগত বহুত কিবা কিবি কথা শ্বেয়াৰ কৰি থাকোঁ, কিন্তু সেই তুলনাত সেইদিনাখন সেই ভিডিঅ'টোত মই অলপ কমকৈ কথা কৈছোঁ নিচিনা মোৰ অনুভৱ হৈছে। মানে আনকালে যিমান পেপেৰাই থাকোঁ সেইদিনাখনতো ভিডিঅ'টো বহুত চুটি হয়, বাছ মই অকল ৰেচিপি দুটা দিলোঁ আৰু অলপ কথা পাতিলোঁ আপোনালোকৰ লগত। সিমানে তাতে সেইগৰাকীয়ে কমেণ্ট কৰিছে বোলে কথা অলপ বেছিকৈ কৈছে নেকি এনেকৈ বুলি। তো আপোনালোকে ক'বচোন মই সঁচাকৈ বেছিকৈ কথা কওঁ নেকি, আচলতে আপোনালোকক ব'ৰ কৰা ইণ্টেনশ্যন মোৰ একেবাৰে নাই, মই যিমান পাৰোঁ আপোনালোকক এণ্টাৰটেইন কৰিব বিচাৰোঁ আৰু নিজৰ যিখিনি কথা মানে সেইখিনি আপোনালোকৰ লগত যিখিনি শ্বেয়াৰ কৰিব পৰা কথা সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। তাত যদি কাৰোবাৰ ব'ৰ লাগে বা বেয়া লাগে, মোৰ বেয়া লাগিব তেনেকুৱা হ'লে, কাৰণ আপোনালোকক ব'ৰ কৰাৰ অকণমানোৱে মোৰ ইচ্ছা নাই। তো যদি মই সঁচাকৈ বেছিকৈ কথা কওঁ আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব, তেতিয়া মোৰ কথাবোৰ অকণমান কমাই দিওঁ কোৱাটো, কিন্তু কথা পাতিব মন যায় আচলতে, ঘৰত কোনো নাই তেনেকুৱা কথা পাতিব পৰা মানুহ, সেইটো কাৰণে আপোনালোকৰ লগতে পাতোঁ। আৰু ফোনতনো কিমান পাতি থাকিম, ফোনত বিজি হৈ থাকিব মই বৰ ভাল নাপাওঁ এনেকৈ, সেইটো কাৰণে যিখিনি ক'ব পৰা কথা আপোনালোকক কওঁ, তাতে যদি কাৰোবাৰ বেয়া লাগে তেতিয়াহ'লে মোৰ বেয়া লাগিব। দুই এগৰাকী কথা নকওঁ, কিন্তু চবেই যদি তেনেকৈ ভাবিছে আপোনালোকে বা বেছিভাগে যদি তেনেকৈ ভাবিছে তেতিয়াহ'লে মই কথা কথা অলপ কমাই দিম আপোনালোকক, কাৰণ ব'ৰ কৰিব নিবিচাৰোঁ, আপোনালোকৰ কাৰণে ইমানখিনি কৰি থাকোঁ দিনটো, গতিকে আপোনালোক যদি ব'ৰ হয় মোৰো বেয়া লাগিব। তো প্লিজ কমেণ্ট কৰি জনাব ব'ৰ কৰিছোঁ নেকি। নাই পাৰা উঠাব, উঠাই দিয়া মানে উঠাব, নাই পাৰা উঠাই দিয়া, বজাই দিয়া, তুমি বজাই দিয়া, বাবা বাবা এইটো আমাৰ বাজনা বাদক, বাতি এটা লৈ বজাই ফুৰিছে। আজি এটা ভিডিঅ' আপলোড কৰিছিলোঁ আমৰ লাডুৰ ৰেচিপি এটা, তাৰে যিসকলে কমেণ্ট কৰি আছে সেই কমেণ্টখিনিকে বহি বহি পঢ়ি আছিলোঁ এতিয়া। তাতে ডেইজি শইকীয়া বুলি এগৰাকীয়ে ফোন চৰি কমেণ্ট কৰিছে যে ব্লগ নিদিলোঁ, মিছ কৰিছোঁ, বা ব্লগ নাদিয়াৰ কাৰণে তেওঁ মানে মিছ কৰিছোঁ বুলি কৈছে। আচলতে কালি আৰু তেওঁ মানে আচলতে ভাল লাগিছে, সঁচা কথা ক'ব গ'লে মোক লৈ যে আপোনালোকে ইমান কনচিয়াছ, মোৰ কথা ইমান ভাবে, সেইটো কাৰণে বহুত বহুত ভাল লাগিছে। আচলতে তেওঁ কৈছে যে কমেণ্টটোত গা বেয়া নেকি বা ঘৰৰ সকলোৱে ভালে আছেনে, আজি ব্লগ কিয় নিদিলে আপুনি, মানে ব্লগটো নিদিয়াৰ কাৰণে তেওঁ চিন্তা কৰিছে যে কিজানি কাৰোবাৰ গা চা বেয়া নেকি বা কিবা ঘৰৰ কিবা প্ৰব্লেম নেকি যে মই ব্লগ নিদি অকল ৰেচিপি এটা দিলোঁ।
ভাল লাগিছে এনেকে কেয়ার করার কারণে আর এইবুরে এনেকাবুর মরম পোৱাৰ কারণে আসলে ব্লগবুর করে যাবলে অকমান সাহস পাও কিন্তু তেনেকুৱা ধরনের কোনো কথা নাই ডেইজি আসলে যোৱা কালি আসলে সোমবার আজি মই ব্লগটো সরি আজি মই যেটো ভিডিও দিছো সেইটো মই যোৱা কালি রেকর্ড করা হয় আমার যেটো লাডু রেসিপি দিছিলো সোমবারে আসলে আমার ঘৰত বিশেষ একো স্পেশাল নবনে আর একদম মানে কি কম পিঁয়াজ একোৱে নচলে আর দিনটো তেনেকে দেখাবলগীয়া বিশেষ একোৱে নেকি তেওঁ একো নাখায় যেহেতু গতি মোর নিজের কারণেও মই বনাবলে মই বেয়া পাওঁ সকলে খাবলে কারণে বা টুকটুকটো খোৱাৰ তেনেকুৱা কোনো একো হেৰিয়ে নাই সেইটো কারণে মানে সোমবার দিনা ব্লগ শ্লগ বনাবলে অলপমান দিগদারে পাওঁ মই কি দেখাম নো তেনেকুৱা নিচিনা লাগে সেইটো কারণে আসলে ব্লগ নাই করা কালি অকল ভাবিলো যে একো নিদিয়াকেনো কি থাকিম গতি সেইকাৰণে ভাবিলো যে রেসিপি এটা বনাও সেইটোকে দিম কারণ কালি রেকর্ডিং নকৰিতো আজি আপনার একো না যাব ভিডিও সেইকাৰণে কালি সেই আমার রেসিপিটো মই রেকর্ড কৰিছিলো আৰু সেইটোৱে আজি আপলোড কৰিলো আশা কৰিছো আপোনালোকে ভাল পাইছে বুলি আৰু যি সকল এতিয়াও চোৱা নাই চাই লওক খুব ধুনীয়া মিঠাই রেসিপি এটা দিছিলো গতি চাই লব আর কেনকা লাগিলে কমেন্ট করে জানাব আর দেউজি ইমানখিনি কেয়ার করার কারণে বহুত বহুত ধন্যবাদ সদায় এনেক মরম দি থাকিবা তেতিয়া মই আর সাহস পাম কাম করে যাবলে আর মোর বা ঘরের সকলরে সবরে ঠিক আছে এইজোপা হয়তো সকলোৱে চিনি পায় এইজোপা হচ্ছে স্নেক প্লান্ট আসলে আসলে বারান্দাত আগফালে এইজোপারপা বহুত বেশি অক্সিজেন প্রডিউস হয় সেইটো কারণে মই ভাবিলো যে বাহিরত রখাতক ভিতরতে লৈ আহোঁ আর সেইবুলি আজি ভিতরলে ভরাই দিলো রাতেপা কইসিল যে কিবা কিবি করলো বলে সেয়াই করল আর এইখানে হয়েছে টেঙ্গল হার্ট গছ এজোপা মই এই বহাগ বিহুতে শিবসাগর গৈছিলো আমার ফ্রেন্ড এজনের ঘরে কইসিল এটা ব্লগত তো তেহতর ঘরপা আগ দুটামান আনিছিলো কিন্তু ইমান ধুনিয়াকে সব এইটো গোটে থালি কেবাটাও থাল ইয়ারপা উলালে ধুনিয়াকে গছজোপা হয়ে আছে এনেই গুজি থাকলো ইয়াতে হয়ে থাকক বলে কারণ টাব এটা মই আনিব লাগিব টাব তেনেকুৱা এনেকে হ্যাঙ্গিং টাব মোর ওর নাই বর্তমান যিকেইটা আছে সেইকেইটাত কিবা কিবি রুই থা আছে সেইকাৰণে ভাবিলো ইয়াৰে আগকেইটা ছিঙি ছিঙি বেলেগত দি দিওঁ আৰু সেয়াই কৰিলো বেলেগত মানে দিলো এইটোত এইটো বহুতে দেখিছে এইটো মই নিজে হাতেৰে পেইন্ট কৰা হয় এইটো বহুত দিনৰ আগত এটা ব্লগত মই শ্বেয়াৰ কৰিছিলোঁ এইটো এটা পনীৰৰ মানে টেমা হয় পনীৰৰ টেমাটোতে এনেকৈ কালাৰ কৰি পেলাই বনাই লৈছিলোঁ আৰু সেইটোতে মই আজি এয়া টেঙ্গেল হাৰ্ট যিকেইটা আগ ছিঙিছিলোঁ সেইকেইটা ইয়াতে ৰুই দিছোঁ ধুনীয়া চাওকচোন ইমান ধুনীয়াকৈ ওলাইছে এইবোৰ গজালি ওলোৱা নিচিনাকৈ একদম এডালৰ পৰাই কেইবাডালো ওলাইছে এইটোত আচলতে চিংগনিয়াম এজোপা আছিলে কিন্তু টাবটো চাই গছজোপা বহুত বেছি ডাঙৰ হ'ল নেকি মোৰ আন্দাজ সেইটো কাৰণে মানে মৰি গ'ল মৰি যোৱাতে এইটো টেমাটো এনেই পৰি আছিলে ইয়াতে মই ভাবিলোকে ইয়াতে ৰুই দিওঁ কাৰণ এই যিজোপা টেঙ্গেল হাৰ্ট এইজোপাক বহুত বেছি কেয়াৰ দৰকাৰ নাই বহুত বেছি পানীৰো দৰকাৰ নাই গতিকে ভাবিলো যে এইজোপাকে ৰুই থৈ দিওঁ দেখিবও ভাল লাগিব আর কন্টেনারটো এনেই পড়ে থাকাতক কামত আহিব সেইবুলিয়ে রুই দিলো কেবাটাও আগ এনেক রুই দিলো সেয়াই আর রাতেপা উঠি সেয়াই করলো আর ইয়াতে থই দিছো এনেকৈ এখিনিতে এটো এটা কর্নার ইয়াতে মোৰ গোটেই জিয়া ফুলে আছে এইজোপা মানি প্লান্ট হয় এইটো মেকুৰীটো মই নিজে অঁকা আছিলে দেখাইছিলোঁ আপোনালোকক এইটো টুকটুকৰ সৰুতে চিপাৰ এটা আছিলে তাতে থৈ দিছোঁ এইজোপা এইখিনি পানী দি থৈছোঁ এইটোতো পানী দিয়া আছে আৰু এইজোপাও মানি প্লেণ্ট হয় আৰু এইটো মই মেণ্ডেলা আৰ্ট কৰিছিলোঁ এইটোও দেখাইছিলোঁ আপোনালোকক এইজোপাও স্নেক প্লেণ্টে হয় এইজোপা মই ৰাখিছিলোঁ পাকঘৰত কিন্তু এতিয়া আনি আগফালৰ ড্ৰয়িং ৰুমৰ ডাইনিঙত থৈ দিছোঁ এইটো পানীতে আছে আৰু চাওক কিমান ধুনীয়া শিপা ওলাই গ'ল আসলে এইজোপা মই ৰাখিম বুলি ভাবিছিলোঁ আমাৰ বেডৰুমত কিন্তু বেডৰুমত এতিয়া থব পৰা সুবিধা হোৱাগৈ নাই সেইটো কাৰণে ইয়াতে থৈ দিছোঁ এতিয়া ইমানে এইজোপা স্নেক প্লান্ট আছে এইজোপাও মই এনেকৈ পানীতে থৈ দিছোঁ ইয়াতো ধুনীয়া শিপা গজি আছে ৰুবলৈও পাৰিম ৰুই দিওঁ বুলি ক'লে ইচ্ছা কৰিলে কিন্তু মই পানীতে থওঁ বুলিয়ে থৈ দিছোঁ এনেকৈ আৰু এইটো কণ্টেইনাৰো পনীৰৰে হয় মই আঁকি লৈছিলোঁ কিবা কিবি এনেই আৰু টাইম পাছ কৰিবলৈ এইবোৰ কৰি আছিলোঁ কৰি পেলাই ইয়াতে এনেকৈ থৈ দিছোঁ এইটো এটা কৰ্ণাৰ হয় আৰু তাৰ কাষতে এই টাবটো আছে এনেকৈ এইটো হয়তো সকলোৱে চিনি পায় কিছুমানে মেও বুলি কয় কিছুমানে বেললাও বুলি কয় আপোনালোকে কি বুলি কয় জনাবচোন ইয়াৰ আৰু বেলেগ নাম আছে যদি মই নাজানো আজি ইয়াৰে এটা ৰেচিপি বনাম এইটো ৰেচিপি মানে কি আৰু মাছৰ জোল বনাম এইটোৰে খাই পাইছেনে নাই বাৰু আপোনালোকে এইটোৰে মাছৰ জোল খুব ধুনীয়া হয় আচলতে খাবলৈ মিঠা হয় যিহেতু গতিকে খাবলৈ টেষ্টি হয় লগত এটা আলু কাটি লৈছোঁ
এইখিনি অকণমান টুকুৰা টুকুৰিকৈ লৈছোঁ যিহেতু গলি যায় খুব সোনকালে। আৰু দুপিচ মাছ ফ্ৰাই কৰি ল'লোঁ কাৰণ টুকটুকে নেখায় আমাৰ দুজনৰ কাৰণেহে। আৰু ফ্ৰাই কৰা মাছ ফ্ৰাই কৰা তেলখিনিতে পিঁয়াজ দি দিলোঁ, পিঁয়াজখিনি অকণমান ৰঙচুৱা হ'বলৈ দিলোঁ। এতিয়া দি দিছোঁ আলুখিনি, লগতে দি দিম জোখৰ মতে নিমখ আৰু হালধি। যিহেতু অকণমান থপথপীয়া জোল কৰিম, বহুত বেছি জোল নকৰোঁ, গতিকে সেইটো হিচাপতে নিমখ দি দিছোঁ। আৰু কেমেৰাটো লৰি আছে আজি চাগে, দেখিব বেয়া পাইছে মোৰ, আজি মই আচলতে হাতত লৈ লৈছোঁ কেমেৰাটো, সেইটো কাৰণে লৰি আছে, বেয়া নাপাব আৰু লৰি থকাৰ কাৰণে। আৰু এতিয়া লাওখিনি দি দিলোঁ, দি পেলাই ভালদৰে লৰাই মিডিয়াম ফ্লেমতে ঢাকন দি ৰাখি দিম ভালকৈ ফ্ৰাই হোৱালৈকে। 5-10 মিনিটমানৰ ভিতৰত ধুনীয়াকৈ ফ্ৰাই হৈ যায়। আৰু এয়া 10 মিনিটমানৰ পাছত ধুনীয়া ফ্ৰাই হৈ গ'ল। এইখিনি অকণ ফ্ৰাই কৰি লৈছোঁ, আলুবোৰ প্ৰায় সিজি গৈছে, ধৰিব পাৰিছে নিশ্চয়, মানে 70%মান সিজিয়ে গ'ল। এতিয়া ইয়াতে পানী দি দিম জোখমতে, যিহেতু বহুত বেছি জোল নকৰোঁ, গতিকে এগালমানো পানী নাই এতিয়া। আৰু পানী দি পেলাই এতিয়া এইখিনি এবাৰ উতলাবলৈ দিম, উতল অহাৰ পাছতহে মাছ দিম। আৰু এইফালে বনি আছে পেটু আৰু বেঙেনাৰ জলকীয়া ভাজি। পেটু নহয় আচলতে, এনেকুৱা ধৰণৰ তেলহে আছে ঢেৰ, পেটু অলপ আছে, নাইকিয়া নহয়, কিন্তু এনেকুৱা তেল বেছি আছে, গতিকে সেয়াই আৰু জলকীয়া ভাজি হ'ব। এখন একেবাৰে কমকৈ বহাই থৈ দিছোঁ। আৰু এইফালে উতল অহাৰ পাছত মই ইয়াত এটা বিলাহী দিছিলোঁ, কিন্তু ক্লিপটো ল'ব থাকি গ'ল, দেখি পাইছে আপোনালোকে নিশ্চয়। বিলাহীটো অকণমান গলিবলৈ দিম এতিয়া, গলাৰ পাছতে মই ইয়াতে মাছ দি দিছোঁ। বিলাহীটো দিয়া অকণমান সময় হ'ল, আৰু মাছখিনি দি এতিয়া এনেকৈ ঢাকন লগাই একদম থপথপীয়া জোল যিমানটো হয়গৈ, মাছখিনি যাতে ধুনীয়াকৈ সিজি যায় সিমানটো সময়লৈকে এতিয়া ঢাকন মাৰি ৰাখি দিম। আৰু এয়া জোলখন ৰেডি হৈ গ'ল, মই অলৰেডি গেছ অফ কৰি দিলোঁ, বহুত বেছি জোল নাই কৰা, অকণমান থপথপীয়া নিচিনাই ৰাখিছোঁ, বেছি ঢেংঢেঙীয়া জোল হ'লে ভাল নালাগে। আৰু এতিয়া পাতি লৈছোঁ তিতা কেৰেলাৰ ভাজিখন, মই নহৰু ফুৰণ দি পেলাই বনাইছোঁ। আৰু পিঁয়াজবোৰ মই ফুৰণত নাই দিয়া, এনেকৈ কাটি দিছোঁ ভাজিখনৰ লগতে, এনেকৈ দিলে বৰ ভাল লাগে খাই পিঁয়াজ এনেকৈ তিতা কেৰেলা ভাজিত। এইখনত বিশেষ একো নাই, নিমখ হালধি দিলোঁ, এতিয়া কম জুইতে ভাজি থাকিম আৰু ধুনীয়াকৈ শুকানকৈ একদম বনাই ল'ম, হৈ যাব। আৰু এইখিনি ভাজি এইপিনে হৈ গ'ল চাওক জলকীয়া ভাজিখন। এয়া আজি দুপৰীয়াৰ থালিখন আমাৰ, এইখিনি হৈছে মাছৰ জোলখিনি এনেকৈ থপথপীয়াকৈ ৰাখিলোঁ, আৰু এইখন হৈছে জলকীয়া ভাজিখন পেটু আৰু বেঙেনাৰ, এইখন হৈছে তিতা কেৰেলাৰ ভাজিখন আৰু লগতে ভাত, সিমানেই আজি দুপৰীয়াৰ থালি। তো ভাতকেইটা খাই লওঁ, তাৰপিছত আকৌ লগ পাই আছোঁ বাৰু আপোনালোকক। অথনি ভাত পানী খাই বৈ উঠি অকণমান শুলো, শুলো মানে এইটো শোৱা বুলি ক'ব নোৱাৰি আৰু, আনকালে টোপনি আহে মোৰ, ধ্ৰুৱ নুশুৱে, নকৰিবা এই ল'ৰাই আছে, আজি ধ্ৰুৱ শুই আছিলে কিন্তু মোৰ টোপনি নাহিলে, টোপনি আহক আহক বুলি মোবাইলটো বহুতেই পিটিকিলোঁ কিন্তু নাই, টোপনি নাহিলে, এনেই বাগৰি থাকিলোঁ অকণ পাছতে। এইটো ই উঠিলে এইজন মহাশয় আজি মন চন মৰা জন্তুটো বুলি সেইটো থাকিলোঁ। দুই বছৰ পাছত আৰু ক'তো এনেই থাকিব পাৰিম, মানে শান্তিৰে থাকিব পাৰিম, তাকে খেলাই ধূলা তনিৰ পৰা ইয়াতে বহি আছোঁ। দুপৰীয়া খানা দেখিলে সেয়াই হ'ল, আৰু এতিয়া অলপ পাছত চাহে খাব হ'ব, 5:30 বাজিলে, বতৰটো কিবা কৰিছে, আকৌ চাগে বৰষুণে দিব নেকি, ঠিক নাই ৰাতিলে, দিনত আজি অকণমান ৰ'দ ওলাইছিলে, বেছি নাই ওলোৱা, কাপোৰ চাপোৰ একো নুশুকালে। যি হওক, আজিৰ ব্লগটো আৰু বেছি দীঘল নকৰোঁ বুলি ভাবিছোঁ, ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ, গতিকে ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ। যদি চাই ভাল পালে তেন্তে প্লিজ এটা লাইক দিব আৰু কমেণ্ট কৰি জনাব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব, দবাই পেলাই অল কৰি দিব, অল কৰিলেহে মোৰ যিখিনি মই ভিডিঅ' আপলোড কৰোঁ গোটেইখিনি ন'টিফিকেশ্যন আপোনালোকে পাই যাব। আৰু এনেকৈ মৰম কৰি থাকিব, মৰম আপোনালোকৰ মৰমৰ কাৰণেই আচলতে ইমানখিনি কৰিবলৈ সাহস পাই আছোঁ, সেইকাৰণে মৰম কৰি থাকিব। আকৌ এটা নতুন দিন লৈ আকৌ আহিম, আজিলৈ আহিছোঁ, বাই বাই। দুটা এটা কৰি দিয়া, কি হ'ল তোমাৰ আজি হেন, বাপৰে ইমান শান্ত ল'ৰা, মোৰ দেখাই নাই আজিলৈকে ইমান শান্ত, দেহা চুমিটিকে দি দিয়া, চবকে চুমিটি দি দিয়া, ইমান ধুনীয়া শান্ত ল, মই দেখাই নাই আজিলৈকে, জানো তাকে গাই দিয়া, নহ'লে গালি এটা পাৰি দিয়া, লেল লেল লেল, আৰু আৰু কৰি দিয়া, আৰু
जीभान नेखाय तुम आजिले आइजु तेंते नमस्कार।